সাবিটা মৃত্যুঞ্জয় মন্দির যাবলে সকলো আইছে সাহ সকলোকে তো বন্ধুসকল আজি আমি এটা সাইকেলেদি উলিয়াছো আমাৰ গাঁৱৰ পৰা লৰাছলি সকলো গৈ আছো আমি নগাঁৱত অৱস্থিত মহামৃত্যুঞ্জয় মন্দির যাম তো বলক গোটেই ব্লগটো সকলোৱে চাওঁ বুলি আশা থাকিল একদম চাওক সকলোকে আগত দি লওঁ মিমিয়ে গান লগাই লৈছোঁ আপোনাৰ শুনি থাকিব পাৰিব এতিয়া Say hi. Busy girl. Hi. The rest of the team. This was. Hi, best couple, hi. Yeah. Ah, boys, just tamat nagoik zani. Last one. Media akhir tu. Baik dulu kita lakukan. Rest of the team. Sorry, yes. পাইছোঁ আমি এই দূৰৰপৰা দেখি গৈ আছোঁ এই চাওক দেখিছে মানে মানে হে কিয় ইনষ্টল কৰিছা নে কি ইনষ্টল কৰিছা বন্ধুসকল বহুত সময় অহাৰ পিছত আমি আহি আহি মৃত্যুঞ্জয় মন্দিৰ পাইছোঁহি আহি আছোঁহি মহামৃত্যুঞ্জয় মন্দিৰ পাইছোঁহি নগাঁৱত অৱস্থিত পিছত আছে মৃত্যুঞ্জয় মন্দিৰ আহি আছোঁ ইমান ওচৰতে আছোঁ তেওঁ আজিহে দেখিছোঁ অলপ ওচৰলৈ যাব চেষ্টা কৰিম তাত সেৱা কৰিম তাৰপিছত ফটো উঠিম চব কৰিম চাই থাকক ভিডিঅ'টো শেষলৈকে তেনে নে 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 আমাৰ ৰেষ্ট অফ দ্য টিম ইউটিউবাৰ হয় নামটো কৈ দিব আপোনাৰ বৰদলৈ চেনেল এটা আছে ৰাইজসকল সকলোৱে কৰোঁ সকলোৱে কৰি দিব অ'কে আৰু অলপ ওচৰলৈ যাম আমি চাই থাকক দিদিহে আমাৰ বাইহে সিমানে বন্ধুসকল আমি পালোহি এতিয়া অলপ ৰেষ্ট লৈ লৈছোঁ বহুত ভাগৰ লাগিছে এতিয়া আমি সেৱা কৰিবলৈ যাম বন্ধুসকল আমাৰ চি অ' চি ৱাৰ ষ্টাৰ্ট হৈ গৈছে মানে হ'ব এতিয়া তো সোনকালে ডনেশ্যনটো কৰি লওঁ পাহৰি গৈছিলোঁ চি অ' চি কথা হ'বনে
তো বন্ধুসকল আমি মহামৃত্যুঞ্জয় মন্দির দর্শন করিলো ইতিয়া আমার উভদনী যাত্রা আরম্ভ হয়ে গৈছে আমি ইতিয়া ঘরমুখে গৈ আছো তো ভিডিওটো চাই থাকক Hey, mau nih? Aduh, ini bo, mau tuh kahane? Hai, ABCD, EFD, HID, dan bagi yang ada nu, YouTube channel, like and comment and share and dislike, napa ya? Dislike tuh napa? Wow, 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 dislike mana ya? Dislike lagi bo, dislike napa ya bo? তো বন্ধুরা আমরা আছি প্রায় 80 কিলোমিটার উপর সাইকেল চালালো ওই বহুতখিনি কষ্ট হয়েছে তো ভিডিও সময় বলে হয়েছে বহুত দীর্ঘ হয়েছে ভিডিওটা এটা মুটে বলে ও মাই গড ওয়াও বন্ধুরা আজি ভিডিওটো ইমানতে খামৰু যদি ভিডিওটো চাই ভাল পালে এটা লাইক কৰি দিব এটা কমেন্ট কৰিব যদি নতুন কৈ চেনেলত আহিছে তেনেহলে সাবস্ক্রাইব দিব তেনেহলে আজিলৈ Bye.